Ladies and gentlemen, may I have your attention, please? Radio Rodali. Rodali. হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে শুনি আছে অসমৰ প্ৰথমটো ডিজিটেল ৰেডিঅ' ষ্টেচন ৰেডিঅ' ৰডালি, আৰু এই মুহূৰ্তত মই আছোঁ আপোনালোকৰ সৈতে আপোনালোকৰ মৰমৰ আৰ জে অভিজিত। আমাৰ আজি এই অনুষ্ঠানটো কেৱল মাত্ৰ সামাজিক সজাগতাৰ বাবে। আমি, মই বা আপুনি জীয়াই থকা সমাজখনত এক সুস্থ বাতাৱৰণৰ বাবে এই অনুষ্ঠান। শ্ৰোতা বন্ধু, আপোনালোক হয়তো সকলোৱে জ্ঞাত আৰু সকলোৱে সজাগ হৈ আছে, কাৰণ বৰ্তমানে সমগ্ৰ বিশ্বতে কৰোণা নামৰ এক মাৰাত্মক ভাইৰাছে সংহাৰী ৰূপ ধাৰণ কৰিছে। কিন্তু এই কৰোণানো কি? কেনেকৈ ইজনৰ পৰা সিজনলৈ কৰোণা বিয়পিব পাৰে? ইয়াৰ বাবে ল'বলগীয়া সাৱধানতাবোৰনো কি কি? আমি বাৰু বেছি ভয় খোৱাৰ প্ৰয়োজন আছে নেকি? ইত্যাদি ইত্যাদি বিষয়ত মই আজি কথা পাতিম ডিব্ৰুগড়ৰ অৰ্পণ ক্লিনিক এণ্ড ডায়েগনষ্টিক চেণ্টাৰৰ জ্যেষ্ঠ অস্থিৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰেমানন্দ দাসৰ সৈতে। कोरोना वायरस को फैलने से रोका जा सकता है। खांसते या छींकते वक्त हमेशा अपने मुंह को रुमाल या टिश्यू से ढकें। हाथों को लगातार साबुन से धोएं। अपनी आंख, नाक और मुंह को छूने से रुकें। हाय सर, नमस्कार। नमस्कार। रेडियो रोदाली तरफ पर आपनक स्वागतम जनाइसु। मोर फले पर स्वागतम थकिले। नमस्कार छोटा अकल। हाय सर, বৰ্তমান সময়ত দেখা গৈছে ছাৰ, কৰোণা নামৰ এবিধ ভাইৰাছে গোটেই পৃথিৱীকে জোকাৰি গৈছে। হয়, কিন্তু ছাৰ, আজিৰ প্ৰেক্ষাপটত বহুতক দেখা গৈছে, বিশেষকৈ অসমৰ প্ৰেক্ষাপটত যদি আমি চাওঁ, বহুত ব্যক্তিয়ে আজিও সজাগ হোৱা নাই, নহয় জানো? কিন্তু ছাৰ, আমি আপোনাৰ পৰা আজি কৰোণা ভাইৰাছৰ বিষয়ে বহুতকেইটা তথ্য লাভ কৰিম বুলি আশা কৰিছোঁ। হয়, মই যিমান পাৰো মই তথ্য দিবলৈ আপোনাক মানে চেষ্টা কৰিম। হয় ছাৰ, মোৰ হাতত যিমানখিনি তথ্য আছে এতিয়ালৈকে মই আপোনাক দিবলৈ মানে চেষ্টা কৰিম। হয় ছাৰ, আমাৰ প্ৰথম প্ৰশ্নটো হ'ল ছাৰ, কৰোণা ভাইৰাছনো কি? কৰোণা ভাইৰাছ একজাতীয় ভাইৰাছে হয়। হয়, এইটো আমি নভেল ভাইৰাছ বুলি এইটো কাৰণে কোৱা হয়, এইটো নিউ ষ্ট্ৰেইন। আজিলৈকে এইটো ভাইৰাছৰ হিউমেন ইনফেকশ্যনৰ হিষ্ট্ৰী নাই, সেইটো কাৰণে আমি নভেল কৰোণা ভাইৰাছ বুলি কওঁ। আৰু কৰোণা ভাইৰাছৰ ফলত যিটো বেমাৰ হয়, সেই বেমাৰটোক আমি কভিড 2019 বুলি কওঁ, মানে কৰোণা ভাইৰাছ ডিজিজ 2019। যিহেতু এইটো 2019 ডিচেম্বৰত প্ৰথম আপোনাৰ এইটো ডিটেক্ট হৈছে উহান চাইনাত, গতিকে সেইটো কাৰণে ভাইৰাছটোৰ নাম হ'ল কৰোণা ভাইৰাছ, কভিড 2019 ভাইৰাছ বুলিও কয়। আৰু এইটো নভেল ভাইৰাছ মানে এইটো নতুন প্ৰজাতিৰ ভাইৰাছ। হয়, এক নতুন প্ৰজাতিৰ ভাইৰাছ, নহয় নে? নতুন প্ৰজাতিৰ ভাইৰাছ। হয়, নতুন প্ৰজাতিৰ ভাইৰাছ। আৰু এইটো ভাইৰাছৰ মানে এতিয়ালৈকে ধৰক ৰিচাৰ্চ সম্পূৰ্ণৰূপে হোৱাগৈ নাই, যে এইটো ভাইৰাছটো কি হয় সম্পূৰ্ণ তথ্য এতিয়ালৈকে বৈজ্ঞানিকসকলে এতিয়ালৈকে মানে আপোনাৰ কালেক্ট কৰিব পৰা নাই, যে ভাইৰাছটো কি হয়, কেনেকে হয়, ভাইৰাছৰ আপোনাৰ কি প্ৰতিকাৰ, সম্পূৰ্ণৰূপে আপোনাৰ তথ্য এতিয়ালৈকে WHO যিটো R&D চেল আছে, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, এই চেল বা বেলেগ বেলেগ উন্নত দেশবিলাকৰো যিবিলাক R&D চেল আছে, তেওঁলোকে আপ্ৰাণ চেষ্টা চলাই আছে। চেষ্টাৰ ফলত হয়তো কিছু উপনীত হৈছে, কিন্তু কিছু আপোনাৰ এতিয়ালৈকে উপনীত হ'ব পৰা নাই। হয়, এইটো ভাইৰাছৰ আপোনাৰ আজি এতিয়ালৈকে আপুনি যদি চাই হিষ্ট্ৰী, এতিয়ালৈকে আপোনাৰ 2,00,000তকৈ অধিক, 2,04,000তকৈ অধিক মানুহৰ এইটো ইনফেকশ্যন হৈছে অলৰেডি কৰোণা ভাইৰাছৰ, আৰু 8,000তকৈ অধিক মানুহ এতিয়ালৈকে মৃত্যুমুখত পৰিছে। আৰু এটা ভাল কথা যে 82,000ৰ ওপৰৰ মানুহ, 82,000ৰ ওপৰৰ মানুহ এতিয়ালৈকে ফুল্লি ৰিকভাৰ কৰিছে এই বেমাৰটোৰ পৰা। হয় হয় ছাৰ, কৰোণা নামটোৰ উৎপত্তিগত অৰ্থটো কি আচলতে? কৰোণা একচুৱেলি এইটো ফেমিলি হয়, কৰোণা ভাইৰাছ আগৰ পৰাই আছে, কৰোণা বস্তুটো আপোনাৰ কৰোণা এটা ফেমিলি, ভাইৰাছৰ ফেমিলি। এইটো মানে নতুন ষ্ট্ৰেইন কাৰণে এইটো আমি ধৰক চিভিয়াৰ ৰেস্পিৰেটৰী চিনড্ৰম যিটো হয়, চিভিয়াৰ একিউট SARS বুলি কয়, SARS-2 ভাইৰাছ নাম দিয়া হৈছে, একচুৱেলি চাইণ্টিফিক নেম চিভিয়াৰ একিউট ৰেস্পিৰেটৰী চিনড্ৰম যিটো কৰে মানে, এইটো SARS বুলি কয়, SARS, এই SARS-1 এটা হৈছিলে এটা কিছুদিন আগত আউটব্ৰেক হৈছিলে, এতিয়া এইটো SARS-2 ভাইৰাছ বুলি কয়। কৰোণা এটা ফেমিলি, কৰোণা এটা কৰোণা ফেমিলিত অলৰেডি বহুত ভাইৰাছ আছে, এইটো চিনাক্ত আগৰ পৰাই কৰা হৈছে, খালি এই ষ্ট্ৰেইনটো নতুন, যিটো ভাইৰাছৰ নতুন ষ্ট্ৰেইন আহিছে, এই ষ্ট্ৰেইনটো নতুন, সেইটোৰ বিষয়ে এতিয়ালৈকে ধৰক সম্পূৰ্ণ অৱগত, এতিয়ালৈকে ইয়াৰ ভেকচিন এইখিনি আপোনাৰ অৱগত নহয়। হয় হয় ছাৰ, হয় ছাৰ, এতিয়া ধৰক কোনো এজন ব্যক্তিৰ গাত কৰোণা ভাইৰাছ আক্ৰান্ত হৈছে, তেওঁ ধৰক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে, কিন্তু ছাৰ আমি ব্যক্তিজনক কেনেকৈ চিনি পাম যে তেওঁ যে সেইটো ভাইৰাছত আক্ৰান্ত হৈছে? এইটো ধৰক চিনি পোৱাটো আপোনাৰ বহুতেই কঠিন হয়,
কিন্তু আমি মানে ধরক যিজন ব্যক্তি ধরক সর্দি কাহ যেটা আমার কমন সচরাচর আমার ইয়াত খুবই কমন হয় আপনার অ্যালার্জি তো আপনার ধর অ্যালার্জি কাহ বা যেটা ইনফ্লুয়েঞ্জা যেটা হয় সিজনাল যেটা হয় অল্প ঠান্ডা পড়লে গরম হলে ঠান্ডা খালে যেটা হয় সেইটো ধরক সচরাচর হওয়া যদি কোনো মই এটা চিনাক্ত করব পড়া যদি কোনো মানুষ বিদেশত যাওয়া নাই ট্রেভেল হিস্ট্রি নাই কোনো এজন ব্যক্তি যদি আপনার বিদেশত যাওয়া নাই তেনে কোনো এক্সপোজার নাই কোনো ট্রেভেল হিস্ট্রি নাই গতি কোনো মোর মতে ওয়ান পার্সনে চিন্তা করব নালাগে যে মই করোনাত আক্রান্ত হয়েছি এটা ট্রাস্ট মানে ভিতর সৃষ্টি করব নালাগে ইভেন কি মই নিজে ডক্টর হলেও মই দেখিছো ঘরতেও যদি অল্প কাবার মোর কাম করা মানুষ এজনের যদি সর্দি লাগিছে মোক আই কান্দি কইছে স্যার মোর করোনা হয়েছে নাকি কিন্তু মই তেওঁক আশ্বাস দিছো আপনি এটা একেবারে চিন্তা করব নালাগে কারণ তুমি তো কোনো বিদেশত যাওয়া নাই তুমি তো কোনো বিদেশী মানুষের লগত তুমি এক্সপোজার হওয়া নাই গতি আমার কারণে যেটি কারণে মোক আজিলেক এতালেক এটাও ডিটেক্ট হওয়া নাই গতি আমি এই ত্রাক বা এই আমি চিন্তা আমি ইমান ভয় খাব নালাগে যে করোনা সর্দি লাগিলে করোনা কিন্তু যদি আপনার ট্রেভেল হিস্ট্রি আছে তারপরে যদি আপনার আপনি কোবাদ দুবাই পরা ফুরি আইছে কোবাদ আপনি মিডল ইস্টত গৈছিলে বা কোনবা আপনি ধরক কোনবা বিদেশত ইটালিত গৈছে বা তেনেকুৱা যদি করোনা আক্রান্ত দেশত আপনি ভ্রমণ করে আহিছে বাই ফ্লাইট বা আপনি ধরক দিল্লির পরা বা যদি যদি আপনি কোনবা এজন ব্যক্তি দিল্লির পরা বাই ট্রেন আহিছে আমার অসমত যত যত হয়েছে তারপরে যদি ট্রেভেল হিস্ট্রি আছে অহার পিছত বা আহি থাকোতে তেওঁ যদি তেনেকুৱা সিমটম উপসর্গ আছে তেওঁলোকক সাধারণত আমি কোয়ারেন্টাইন করা হয়েছে আর তেওঁলোকে নিজে নিজে গৈ স্বীকার করব লাগে যে মোর এটু মানে সিমটম পাই আছো কারণ করোনা ভাইরাসত আপনার প্রথম সিমটম বিলাক ম্যাক্সিমাম পেশেন্টের সিমটম একদম ফ্লু লাইক থাকে যেটো আপনার সর্দি কাহ অ্যালার্জিক কাহ নিচিনা সর্দি কাহ হব পারে বা এর সিচুয়েশন তো অল্প কম হয় বা শর্টনেস অফ ব্রেথ অকমান উখা লোলে দিগদার হওয়া এই মানে মানে আপনার মিনিমাম যেটো সিমটমস থাকে সেইটো যদি মেজরিটি পেশেন্টের হয় গতি তেওঁলোকে যদি ট্রেভেল হিস্ট্রি থাকে যদি আপনার এক্সপোজার হিস্ট্রি থাকে গতি আমার চিকিৎসালয়ত সদায় রিপোর্ট করব লুকাই রাখব নালাগে লুকাই রাখব নালাগে বা সিমটম তো যদি বেশি নহয় ঘরতো সুমাই নিজে আইসোলেট করব পারে যদি ভাবে মানে সামাজিকভাবে বা এনেকা ধরক আমি রিপোর্ট করলে কোবাদ মই আইসোলেট করে দিব মই মিডিয়াত এক্সপোজ হয়ে যাম যে কেনেকুৱা কোনবা ব্যক্তি ভাবিছে তেতিয়াহলে ঘরের রুমের ভিতরতো আইসোলেট করব পারে আইসোলেশন নিজে সেলফ 14 ডেজ আইসোলেট হয়ে থাকিব পারে তো তেওঁ এটা নির্দিষ্ট স্থানত তেওঁ নিজৰ ঘৰতে ৰুমতে কাৰো লগত ধৰক কিমান এক্সপোজাৰ নিদিয়াকে কেনেকে আপুনি তেওঁ থাকিলেও তেওঁ দেখিব সুচাৰ্য চিমটমটো বাঢ়ি বাঢ়ি আহে তেতিয়াহলে তেওঁ সোনকালে চিকিৎসালয়লৈ ওচৰত যাব লাগে গতিকে আপুনি কৰোনা যদি কাৰোবাৰ হৈছে এইটো আপুনি ট্ৰেভেল হিষ্ট্ৰি যদি নলয় এক্সপোজাৰ হিষ্ট্ৰি যদি নলয় আপুনি এইটো গম নাপাব এইটো কৰোনা হয় নে কি হয় কারণ যেজন ব্যক্তি অলরেডি করোনার বেশি আক্রান্ত হয়ে যাব এজন ব্যক্তি ডেফিনেটলি আপনার হসপিটালে যাবই লাগবে এটা হসপিটালতে ডায়াগনোসিস হব আপনি মই রাস্তা ঘাটে কেউ গম না পাই এজন ব্যক্তি করোনা আছে এটা আপনি অসম্ভব কথা হয় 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 মানে তথাপিও নিজে সজাগ হয়ে থাকাটা ভাল নয় না স্যার হয় নিজে সজাগ হয়ে থাকাটো ভাল আর নিজে সজাগ হয়ে থাকাটো ভাল এতিয়া মই দেখিছো রাস্তা ঘাটে মানুষবিলাকে ধরো মাস্ক পিন্ধি ঘুরে ফুরছে মই এইটোর মানে অপক্ষে নহয় একচুয়ালি মাস্কৰ চাওক মাস্কৰ ইউজটো মাস্ককে ইমান আপোনাৰ প্ৰটেকচন দিব নোৱাৰে মাস্কটো ইউজ কৰা যদি আপুনি হেল্থ কেয়াৰ ষ্টাফ হয় হেল্থ কেয়াৰ পাৰ্চনেল হয় তেতিয়াহ'লে আপোনাৰ মাস্ক খুবেই দৰকাৰ আপুনি যদি ধৰক কোনোবা কৰোনা ভাইৰাছ আক্ৰান্ত ৰোগী আপুনি চিকিৎসা কৰি আছে বা তেওঁক টাচ কৰি আছে তেওঁৰ লগত কণ্টেক্ট হিষ্ট্ৰি আছে তেতিয়াহ'লে আপুনি মাস্কটো ধৰক যদিও আপুনি N95 মাস্ক বুলি কওঁ সেইটো পিন্ধিব লাগে আৰু ৰাস্তা ঘাটে ধৰক এনেই যদি ক'ৰবাত আপুনি ঠিক আছে ক'ৰবাত বাই ট্ৰেইন জাৰ্ণি কৰিছে হেৰি তাত তেতিয়া আপুনি পিন্ধিব পাৰে বা আপনি এনেই যদি কোবাত আছে ঘরতে এনে আপনি মাস্ক পিন্ধি বহি আছে বা এইটো মই মানে নকও কারণ আপনার যত রেলওয়ে স্টেশনের মাস্ক পিন্ধিব পারে যত আপনি পাবলিক বাস স্ট্যান্ডত করিব পারে যত মানুষ বহুত মানুষ অহা যাওয়া করা হেরি আছে তাত করিব পারে আদারওয়াইজ পাবলিক গ্যাদারিং নোহা জায়গা আপনি এনে মাস্ক পিন্ধি আপনার ঘরতে মাস্ক পিন্ধি নিজে এটা ট্রাফার সৃষ্টি করিব নালাগে এইটো বস্তু ধরো তেতিয়া মাস্করও শর্টেজ আহি যাব কথাটা কইছো হ্যাঁ ঠিকই কইছো মাস্ক লয়ে মাস্ক হয় মাস্কর তেনুকা প্রয়োজন নাই কিন্তু আপনার মাস্কতকে বেশি ধরক আপনি করিব পারে ফ্রিকুয়েন্ট হ্যান্ড ওয়াশিং আমি যদি কও ফ্রিকুয়েন্ট হ্যান্ড ওয়াশ করিব পারে আপনি কোনো ডিটারজেন্ট মানে সাবুন হলে হবো সাবুন পানি হলেও WHO গাইডলাইন মতে আপনি সাবুনের পানি বা অকল ট্যাপ ওয়াটার যদি ভালকে ওয়াশ করে সাবুনের পানি দিয়ে এখানে যথেষ্ট কোনো তার কারণে ডিটারজেন্ট কোনো হ্যান্ড স্যানিটাইজার এটু লো বাজারত কিনিবকে মানে ট্রাক সৃষ্টি করব নালাগে যে মই হ্যান্ড স্যানিটাইজার বাজারত পোৱা নাই তো হ্যান্ড স্যানিটাইজার লাগে গতিকে কোনো সিম্পল সাবুন সোপ ওয়াটার দি পেলাই হাত ধুলে হয় ফ্রিকুয়েন্টলি হাত ধুই আৰু বেছি নাক মুখ বেছি হাতেৰে খুজুৱাই থাকিব নালাগে কিবা বস্তু সার্ফেস চুলে কিবা বস্তু আপনি যে টাচ করেছে এটা হলে পারিলে যিমান সোনকালে পারে এটা হ্যান্ড ওয়াশ করে দেবে হয়
আৰু যদি আপুনি ধৰক কাহিছে হাঁচি আহিছে তেতিয়া সদায় মই ভাবো যে হাঁচি আহোঁতে বা কাহোঁতে যদি চৰ্দি হৈছে কোনোবা ব্যক্তি মানে ইনফ্লুয়েঞ্জা হৈছে ভাবিছে যে মই এইটো এইবিলাকক স্প্ৰেড নকৰো এনেও কৰোণা বুলি নহয় যিকোনো ইনফ্লুয়েঞ্জা আপুনি স্প্ৰেড হয় যিহেতু গতিকে যিকোনো ভাইৰাছে এইটো ভাইৰেল ইনফেকশ্যন আপোনাৰ বহুত স্প্ৰেড হয় সেইটো স্প্ৰেড যদি আপুনি কমাব বিচাৰে তেতিয়া কাহোঁতে হাঁচি আহোঁতে আপুনি যিটো আপোনাৰ শ্বল্ডাৰ এলবো এলবো জইণ্ট কিলাকুটি বুলি কওঁ কিলাকুটি যদি একো কাপোৰ আপোনাৰ লগত লগত ৰুমাল নাই এই হাত এখন দি পেলাই নাক অকল জাষ্ট এলবোটো বেণ্ড কৰি আপুনি তেতিয়া আপোনাৰ যিটো স্নিজিঙৰ যিটো ফৰ্চ সেই ফৰ্চটো আপোনাৰ বতাহত ওলাই নাযাব তেতিয়া এইটো আপুনি লগে লগে নিজৰ হাতখন ধুই দিব লাগে এইটো প্ৰতিকাৰ বা যদি আপোনাৰ ৰুমাল আছে বা নেপকিন আছে আপুনি এইখিনি মুখখন ঢাকি পেলাই আহিব আছে যিহেতু এইটো চলি আছে গতিকে আমি সেইটো সাৱধানতা বেছি ল'ব লাগে যেতিয়া কাহি লৈ হাঁচি হ'লে আপুনি নাক ঢাকি হেণ্ডকাৰ্চিফ দিয়ে আৰু নাক ঢাকি সেইটো সেইটো আকৌ জেপত ভৰাই দিব নালাগে ধৰক টিচু পেপাৰ হ'লে ভালে ভাল হয় যদিও টিচু পেপাৰটো আপুনি মানে ডিছপ'জ কৰিব পাৰে আৰু যদি আপুনি ডিছপ'জ কৰিব ডিছপ'জ কৰোঁতে সদায় ক্ল'জ ডাষ্টবিনত কৰিব লাগে যিটো ক্ল'জ এনেকুৱা অপেন ডাষ্টবিনতে পেলাই দিব নালাগে যিটো আপুনি ক্ল'জ বিন হয় সেই ক্ল'জ যিটো আপুনি ঢাকি থোৱা আছে ঢাকি থোৱা নহ'লে এইটো ভাইৰেল আপুনি যদি মাস্কো পিন্ধিছে মাস্ক পিন্ধাৰ পিছত যদি সেইটো মাস্ক আপুনি যদি আকৌ খুলি ক্ল'জ ডাষ্টবিনত নেপেলাই অপেন আপুনি ডাষ্টবিনত পেলাই দিয়ে সেইটোৰ পৰা আকৌ সংক্ৰমণ হোৱাৰ চান্সটো বহুত বেছি থাকে হয় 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 ছাৰ দেখা গৈছে এতিয়া যে সকলো ব্যক্তিয়ে মাস্ক পিন্ধিছে কিন্তু কথাটো হৈছে কি মাস্ক পিন্ধাৰটো এটা উপায় আছে বা এটা অৱলম্বন কৰা এটা প্ৰথা আছে নহয় হয় এইটো কেনেধৰণে ধাৰণ কৰিব লাগে চিম্পল মাস্ক পিন্ধিলে হয় যিটো থ্ৰী লেয়াৰ মাস্ক আমি চাৰ্জিকেল মাস্ক বুলি কওঁ হয় থ্ৰী লেয়াৰ চাৰ্জিকেল মাস্কটো আমি ধৰক ৰোগীসকল মানে যিবিলাক ৰোগী বুলি কৈছো জেনেৰেল পপুলেশ্যন আমি জেনেৰেল পাব্লিকে আপুনি এইটো চাৰ্জিকেল মাস্ক পিন্ধিলে হয় বা আপুনি ৰুমাল এখনৰ মুখখন ঢাকিলেও হয় সেইটো আপুনি পিন্ধিবলৈ খালি যদি প্ৰপাৰ ৱেত আপুনি যদি এজন হেল্থ কেয়াৰ ৱৰ্কাৰ হয় বা আপুনি যদি তেনেকুৱা এক্সপ'জাৰ দেখিছে মোৰ ওচৰতে আছে প্ৰপাৰ ৱেত যদি আপুনি মাস্কটো পিন্ধে যদি আপুনি এক্সপ'জাৰ দেখিছে মোৰ চান্স এক্সপ'জাৰ হোৱাৰ চান্স আছে বা ঘৰতে কোনোবা কৰোণা আক্ৰান্ত আছে আইচলেট হৈ ঘৰতে আছে বা আপুনি যদি হেল্থ কেয়াৰ ৱৰ্কাৰ হয় তেতিয়া মাস্ক পিন্ধাৰ নিয়মটো খুবেই কঠিন এইটো হৈছে আপোনাৰ মাস্কটো কণ্টিনিউচ পিন্ধিব লাগিব আৰু মাস্কটো তিতি গ'লে চেঞ্জ কৰিব লাগিব মাস্ক পিন্ধোতে মাস্কৰ নাকৰ ওপৰৰ যিটো মানে ষ্টীলৰ যিটো ধৰক এটা থাকে বা N95টো অলৰেডি শ্বেপ কৰোৱা থাকে N95 মাস্কটো সাধাৰণতে নাকত লগাবলৈ যিটো এটা ষ্টীলৰ ফ্ৰেমৰ নিচিনা থাকে সেইটো সম্পূৰ্ণ টাইট কৰি নাকৰ ওচৰত আপুনি শ্বেপত বনাই আপুনি থুতৰি তলৰ পৰা আপোনাৰ পিছৰ যিটো আপোনাৰ মূৰৰ পিছফালে যিটো টাই আছে সেইটো বান্ধি ৰাখিব লাগে আৰু কেতিয়াও মাস্কৰ ফ্ৰণ্টত কেতিয়াও টাচ কৰিব নালাগে কাৰণ চাওক আপুনি যদি বতাহত ফিল্টাৰ হৈ বীজাণু তাতেই লাগিব আপুনি যদি মাস্কৰ ফ্ৰণ্টটো টাচ কৰে তেতিয়া আপোনাৰ হাতত আকৌ বীজাণুটো লাগি যাব সেইটো কাৰণে আপুনি হয় মাস্কৰ ফ্ৰণ্টটো কেতিয়াও টাচ কৰিব নালাগে খোলোতে সদায় বেক চাইডত খুলিব লাগে আৰু মাস্কটো খুলি সদায় ক্ল'জ বিনত পেলাই দিব লাগে চাৰ চাপজ আপুনি মাস্কটো 12 ঘণ্টা ইউজ কৰিলে আকৌ নতুন এটা মাস্ক ল'ব খুজিছে আৰু এনেকুৱা নহয় যে আপুনি N95 মাস্ক এটা গোটেই সপ্তাহটো পিন্ধি থাকিব তেনেকুৱা নহয় থৈ দিব আপুনি আপুনি খুলি থৈ দিলে আকৌ সংক্ৰমণৰ চান্সটো বাঢ়ি যাব গতিকে চাওক এজন হেল্থ কেয়াৰ ৱৰ্কাৰ বা এজন যদি তেনেকুৱা ইনফেকশ্যনৰ হিষ্ট্ৰী আছে তেখেতৰ এই মাস্কটো বহুতেই প্ৰয়োজন হ'ব তেওঁ হয়তো 12 ঘণ্টাৰ মূৰে মূৰে পৰিৱৰ্তন কৰি থাকি চেঞ্জ কৰি থাকিব লাগিব পাৰে হয় হয় ছাৰ বৰ্তমানে ইয়াৰ চিকিৎসা ব্যৱস্থা আছে নেকি হয় ইয়াৰ চিকিৎসা ব্যৱস্থা ধৰক আপোনাকতো মই ক'লোৱে যে 2 লাখৰ ভিতৰত 82 মানুহ অলৰেডি ৰিকভাৰ্ড হৈ গ'ল ফুল্লি ৰিকভাৰ্ড হয় উইদিন 2 উইকছত ৰিকভাৰ্ড হৈছে গতিকে মানে ইয়াৰ ট্ৰিটমেণ্টটো চাওক এইটো যিটো উপসৰ্গ লৈ আহে যিটো চিম্পটম লৈ আহে চাপোজ ধৰক তেওঁ নেজেল ব্লক আছে তেতিয়া আমি নাকৰ ড্ৰপ দিলো যদি তেওঁ কাহ আছে কাহৰ ড্ৰপ দিয়া হ'ল যদি কিবা তেওঁ ছেকেণ্ডাৰী ইনফেকশ্যন হৈছে নিউমনিয়া হৈছে তেতিয়া এণ্টিবায়'টিক দিয়া হয় বা তেওঁ উশাহ ল'বলৈ প্ৰব্লেম হৈছে তেতিয়া অক্সিজেন দিয়া হয় কেতিয়াবা ভেণ্টিলেটৰ লাগে গতিকে চিম্পটমেটিক ইয়াত চাওক স্পেচিফিক কোনো ট্ৰিটমেণ্ট নাই আপুনি যদি কয় কৰোণা ভাইৰাছটো মাৰিবৰ কাৰণে কিবা আছে নেকি নাই কাৰণ এতিয়ালৈকে ওলোৱা নাই যিহেতু নভেল ভাইৰাছ নিউ ষ্ট্ৰেইন হয় অধ্যয়ন কৰি তাৰ সম্পূৰ্ণ তথ্য তাক ট্ৰিটমেণ্ট উলিওৱাটো সম্ভৱ নহয় গতিকে কিছুদিন আৰু লাগিব মই ভাবো যে আৰু ধৰক 6-7 মাহৰ পিছত এইটো ভাইৰাছ স্পেচিফিক কিবা এটা ট্ৰিটমেণ্টত ওলাব পাৰে এণ্টিভাইৰেল ওলাব পাৰে বা কোনটো এণ্টিভাইৰেলে কাম কৰে সেইটো ওলাব পাৰে অলৰেডি আমাৰ এণ্টিভাইৰেল ড্ৰাগ বহুত আছে যিবিলাক আমি এইডছত হেপাটাইটিছ বি এইবিলাকত ব্যৱহাৰ কৰোঁ এই তাৰে মাজত কোনোবা এটা হয়তো এণ্টিভাইৰেল ইয়াতো ইয়াকো মাৰিব পাৰে কিন্তু আপুনি নজনাকৈতো দিব নোৱাৰে ট্ৰায়েল কৰিব লাগিব দিব লাগিব গতিকে এইখিনি যথেষ্ট সময় লাগিব কিন্তু যদি চিম্পটমেটিক যদি ট্ৰিটমেণ্ট আমি কৰা হয় চিম্পটমেটিক ট্ৰিটমেণ্টত আপোনাৰ বহুত ৰোগী এইডছৰ 2 লাখৰ ভিতৰত 82% ফুলি ৰিকভাৰ বাকী আৰু অকল 8000 মৰিছে
গতিকে বাকিখিনি আপোনাৰ ফেটিলিটি ৰেটটো বহুতেই কম। আমি অন্যান্য যদি আপুনি ভাইৰাছৰ তুলনাত চাই, গতিকে ইমান সন্ত্ৰাসৰ কথা ক'ব গ'লে নাই, কাৰণ সন্ত্ৰাস এইটোৱে সৃষ্টি কৰিছে যিহেতু ভাইৰাছটো নতুন, আমি একো নাজানো, মানে সেইটো এটা সন্ত্ৰাস, গতিকে সেইটোৱে তাৰ বাদে ধৰক ইমান এটা সন্ত্ৰাসৰ মানে হেৰি সৃষ্টি কৰিবলগীয়াকে নহয়, যিমান ফেটেল নহয় বস্তুটো। আৰু মই ভাবো আমাৰ ভাৰতবৰ্ষত, আমাৰ ধৰক ভাৰতবৰ্ষত চাওক, আমি গৌৰৱৰ কথা যে ভাৰতবৰ্ষত যদিও ইমান আমাৰ বিশাল বা জনবহুল আপোনাৰ দেশ আমাৰ, সেইটো হিচাপত ধৰক আমাৰ ইমান স্প্ৰেড হোৱাগে নাই, এতিয়ালৈকে হয়তো 148 টাচ কৰা নাই চাগে, 140 বা 7 হ'ব পাৰে বা 150 হৈছে, গতিকে আপোনাৰ সেইটো হিচাপত আমাৰ বহুতেই কম। আৰু যিকেইজন ব্যক্তি ধৰক খালি এটাই কথা কওঁ যে যদি আপোনাৰ কোনো বৃদ্ধ বয়সত কাৰোবাৰ প্ৰব্লেম আছে, কাৰ্ডিয়াক প্ৰব্লেম আছে বা অলৰেডি তেওঁৰ ষ্টেবিলিটি আছে, অলৰেডি তেওঁ মানে বহুত মাল্টিপুল বেমাৰত ভুগি আছে, গতিকে তেনে ব্যক্তিয়ে মোৰ মতে অকমান নিজে আইচলেট হৈ থকাই ভাল। তেখেতে ধৰক কোনো ধৰক ক'তো বজাৰত ওলাই নগ'লে ভাল, এতিয়া কিছুদিনলৈকে যেতিয়ালৈকে চিকিৎসা নোলায় তেতিয়ালৈকে তেওঁলোকে অলপ আইচলেট হৈ থকাই ভাল। আৰু ধৰক এইটো সৰু ল'ৰা ছোৱালীৰ খুবেই কম হয়, যিহেতু বিলো তথ্য মতে কৈছে বিলো 10 ইয়াৰ্চ নহয় বুলি কৈছে, খুবেই ৰেয়াৰ। চাইনাত যিটো হিষ্ট্ৰি হৈছে আপুনি যদি চাইল্ডৰ পাৰ্চেণ্টেজ চায় তাত বহুতেই কম, গতিকে সৰু ল'ৰা ছোৱালীবিলাকৰ ইমান এটা হোৱাৰ চান্স নাথাকে, বা ইয়াং মানুহৰ হোৱাৰ চান্সো বহুত কম থাকে, ইয়াং মানুহ হ'লেও ৰিকভাৰী চান্সটো বহুত বেছি থাকে। আৰু চিকিৎসাটো আপোনাৰ চিম্পটমেটিক হয়, যিটো চিম্পটম হয় কোনোবা যদি ধৰক অকল ইনফ্লুৱেঞ্জা হৈছে, কোনোবা জ্বৰ হৈছে জ্বৰৰ কাৰণে দৰৱ দিব লাগিব, কোনোবা কাৰোবাৰ যদি বমি হৈছে মূৰ ঘূৰাই আছে, তেন্তে তেনেকুৱা ধৰণৰ চিম্পটমেটিক ট্ৰিটমেণ্ট আছে, আৰু কোনো স্পেচিফিক ট্ৰিটমেণ্ট ইয়াৰ কাৰণে নাই। হয় ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনৰ তৰফৰ পৰা আপোনালোকৰ কাৰেণ্ট ষ্টেটাছ কেনেকুৱা, ধৰক ভেকচিনৰ উদ্ভাৱনৰ ক্ষেত্ৰত বা নতুন? এতিয়া যিটো ফেব্ৰুৱাৰী আপোনাৰ 18 চাগে, ফেব্ৰুৱাৰী 18 যিটো আপোনাৰ তাত এটা চিনপচিচ চাবমিট কৰিছে, হয় ভেকচিনৰ ট্ৰায়েল চলি আছে, সেইটো আপোনাৰ ফেজ 2B পাৰ হৈ গ'ল, এতিয়া ফেজ 3 আপোনাৰ ট্ৰায়েলত আছে ভেকচিনটো, ট্ৰায়েল কৰি আছে ভেকচিনটো, যদি আপোনাৰ ধৰক ফলপ্ৰসূ হৈ যায় তেতিয়াহ'লে অতি সোনকালে ভেকচিনটো মানুহে মানে এইটো বজাৰত উপলব্ধ হ'ব। হয় হয়, তেতিয়া হয়তো নিশ্চয় খুব ভাল কথা হ'ব নহয় জানো, কাৰণ হয় হয় বহুতে ভাল কথা হ'ব, সেইটোৱে ভেকচিনটোৱে ৰোধ কৰিব পাৰিব, এইটোৱে ধৰক তেতিয়াহ'লে যদি ভেকচিনটো ল'লে আৰু এতিয়াও আপোনাৰ সংক্ৰমণটো নহ'ব। হয়, সাধাৰণতে ভাইৰেল ভেকচিনবিলাকৰ মানে আপোনাৰ যিটো আপোনাৰ কাম কৰে সেইটো কাম কৰাৰ ৰেটটো বহুতেই বেছি, হয় ছাৰ, দেখা গৈছে যে আমাৰ যিবিলাক মেডিয়াই বহুত ধৰণে প্ৰচাৰ চলাইছে, কিছু কিছু ক্ষেত্ৰত আপুনি অপপ্ৰচাৰ বুলি ক'ব বিচাৰিব নেকি, ধৰক কিছুমান প্ৰচাৰ এনেকুৱা হৈছে, কিছুমান ধৰক অপপ্ৰচাৰ কৰিছে, কিছুমান অপপ্ৰচাৰ, এইটো যিহেতু মেডিয়াত সজাগ মানুহে, মই কওঁ যে এই কৰোণাৰ আক্ৰান্ত ইমান মানুহ মৰিছে ইমান হৈছে, সেইটো সন্ত্ৰাস সৃষ্টি কৰাতকে যদি মিডিয়াই আজি এইটো এনেকে কৰিলেহেঁতেন যে আপোনালোকে কেনেকে যেনেকে যিখিনি কথা মই কলো, কোনোবা এজন ধৰক অভিজ্ঞ এজন ব্যক্তিক লৈ পেলাই তেওঁলোকে যদি ৰাইজক সজাগ কৰিলেহেঁতেন বা ৰাস্তাত ওলাই আহিলে কেনেকে হেণ্ড ৱাশ্ব কৰিব লাগে, কেনেকে আপুনি হাঁচিয়াব লাগে, কেনেকে আপুনি সংক্ৰমণৰ পৰা ৰোধ কৰিব পাৰি, যিটো আপোনাৰ ধৰক আমাৰ গভৰ্ণমেণ্টে যিটো আপোনাৰ ৰিং টোন যিটো দিছে, এইটো মই ভাবো বহুতে এইটো ইফেক্টিভ হৈছে, বহুতে ফলপ্ৰসূ হৈছে, কাৰণ এই ৰিং টোনৰ পৰা এতিয়া মই নিজেও দেখিছো মোৰ চেম্বাৰত যেতিয়া ৰোগীসকল আহি আহে তেতিয়া মই দেখিছো ৰোগীসকলে অলপ দূৰত্বটো মেইনটেইন কৰে, আগতে এইটো কৰা নাছিল, এসপ্তাহ আগতে মই এইটো মোৰ ওচৰত আহি কাঢ়ি দিয়ে তেনেকুৱা হয়, কিন্তু এতিয়া যিহেতু এইটো আপোনাৰ ৰিং টোনৰ পৰা যিটো শিকিছে মানুহে, তেনেকুৱা ধৰণৰ মিডিয়াৰ বহুত ৰোল আছে, যিটো ছেকেণ্ডত কৰি দিব পাৰিলে মিডিয়াৰো বহুত ৰোল, যেনেকে আপুনি আজি এইটো পদক্ষেপ লৈছে আপুনি ৰেডিঅ' ৰোদালিৰ ফালৰ পৰা, মই বহুতে আপোনাক ধন্যবাদ জনাইছো, আপুনি সঁচাকে মই নিজৰো ভাল লাগিছে যে মোৰ যিটো ভইচ বহুতে ধৰক শুনিব, মোৰ বন্ধুবৰ্গ সৈতে তেওঁ শুনিব, মই এটা গৌৰৱ মই অলপ গৌৰৱান্বিত অনুভৱ কৰিম। হয় ছাৰ, ছাৰ আপোনাক আমি আমাৰ মঞ্চত পাই আমিও খুবেই সুখী হৈছোঁ, লগতে আজি বহুতখিনি তথ্য আপোনাৰ জৰিয়তে আমি গম পালোঁ, লগতে আমাৰ সকলোৱে জানিব আচলতে মোক কৰোণা ভাইৰাছ কি, আমি কেনেকে ধৰণে ইয়াৰ প্ৰতিকাৰ উপায়বিলাক কি কি, আমি কেনেকে ধৰণে থকা উচিত, গতিকে এইখিনি কথাই হয়তো সকলোকে সজাগ হোৱাত আৰু প্ৰেৰণা যোগাব নহয়নে, গতিকে বহুত বহুত ধন্যবাদ ছাৰ আপোনালৈ আমাক আপোনাৰ বহুমূলীয়া সময়খিনি দিয়াৰ বাবে, বহুত বহুত ধন্যবাদ জনাইছোঁ। প্ৰিয় শ্ৰোতা বন্ধু, ইতিমধ্যে আপোনালোকে শুনিলে ডিব্ৰুগড়ৰ অৰ্পণ ক্লিনিক এণ্ড ডায়েগনষ্টিক চেণ্টাৰৰ জ্যেষ্ঠ অস্থিৰোগ বিশেষজ্ঞ ডক্টৰ প্ৰেমানন্দ দাস ছাৰৰ সৈতে হোৱা ফোন ইন সাক্ষাৎকাৰ অনুষ্ঠান।
অনুষ্ঠানটি শুনিবার কেনে পালে আমাক জনাবলে নাপাহৰিব। লগতে করোনা ভাইরাসৰ বাবে লবলগীয়া সাবধানতাবিলাকো আপোনালোকে অবলম্বন কৰিব। ধন্যবাদ। শুনি থাকিব ৰেডিঅ' ৰোদালি, শুনক আৰু শুনাওক আপোনাৰ প্ৰিয়জনৰ সৈতে।